পুত্ৰ হন্তা পুত্ৰক হত্যা কৰি আপোন ঘাটি হল পিতৃ লক্ষীমপুৰৰ লুমহৰ হক হত্যাকাণ্ড পুত্ৰ স্বামীক একেলগে হেৰুৱালে এগৰাকী দুখুনী মহিলাই একেদিনাই ভাতৃ পিতৃক হেৰুৱালে এগৰাকী কিশোৰীয়ে লক্ষীমপুৰৰ বগী নদীৰ 2 নং হেনচুৱা গাঁৱৰ ঘটনা বৃহস্পতিবাৰে নিশা হেনচুৱা গাঁৱৰ অন্ধুৰাম সোণোৱালৰ ঘৰত সৃষ্টি হৈছিল পাৰিবাৰিক কণ্ডন পুত্ৰ ডিম্পল সোণোৱালৰ সৈতে বাক বিতণ্ডাত লিপ্ত হৈছিল পিতৃ পিতৃ পুত্ৰৰ কাজিয়াৰ মাজতে সংঘটিত হল অঘটন পিতৃৰ দাৰ খাপত নিহত হল 18 বছৰীয়া পুত্ৰ ডিম্পল সোণোৱাল আৰু নিশাই ঘৰখনত সৃষ্টি হোৱা কুৰুক্ষেত্ৰ সদৃশ পৰিস্থিতি দেখি প্ৰাণৰ মমতাত ঘৰৰ পৰা আঁতৰি যায় পুত্ৰ হন্তা অম্বুৰাম সোণোৱালৰ লোকজনৰ পত্নী আৰু জীয়ৰী পুত্ৰ হত্যাৰ সন্তাপে ৰহিলে অম্বুৰাম সোণোৱালক পত্নী জীয়ৰীৰ অনুপস্থিতিত আপোন ঘাটি হল অম্বুৰাম সোণোৱাল আৰু পুৱা একেটা ঘৰতে দুটাকৈ আপোন মানুহৰ মৃতদেহ লৈ কান্দোনত গছৰ পাত সৰোৱালে মাতৃ কন্যাই ওচৰ চুবুৰীয়াৰ সন্দেহ আৰ্থিক দৈন্যতাৰ বাবে সংঘটিত হল হত্যাকাণ্ড এই ঘটনাই এতিয়া লক্ষীমপুৰ বগী নদীত সৃষ্টি কৰিছে চাঞ্চল্যৰ বগী নদী আৰক্ষী আৰু দণ্ডাধীশ ঘটনাস্থলীত উপস্থিত হৈ ঘটনা তদন্ত কৰাৰ লগতে মৃতদেহৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰিছে লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পুত্ৰ হন্তা পুত্ৰক হত্যা কৰি আপোন ঘাটি হল পিতৃ লক্ষীমপুৰৰ লুমহৰ হক হত্যাকাণ্ড পুত্ৰ স্বামীক একেলগে হেৰুৱালে এগৰাকী দুখুনী মহিলাই একেদিনাই ভাতৃ পিতৃক হেৰুৱালে এগৰাকী কিশোৰীয়ে লক্ষীমপুৰৰ বগী নদীৰ 2 নং হেনচুৱা গাঁৱৰ ঘটনা বৃহস্পতিবাৰে নিশা হেনচুৱা গাঁৱৰ অন্ধুৰাম সোণোৱালৰ ঘৰত সৃষ্টি হৈছিল পাৰিবাৰিক কণ্ডন পুত্ৰ ডিম্পল সোণোৱালৰ সৈতে বাক বিতণ্ডাত লিপ্ত হৈছিল পিতৃ পিতৃ পুত্ৰৰ কাজিয়াৰ মাজতে সংঘটিত হল অঘটন পিতৃৰ দাৰ খাপত নিহত হল 18 বছৰীয়া পুত্ৰ ডিম্পল সোণোৱাল আৰু নিশাই ঘৰখনত সৃষ্টি হোৱা কুৰুক্ষেত্ৰ সদৃশ পৰিস্থিতি দেখি প্ৰাণৰ মমতাত ঘৰৰ পৰা আঁতৰি যায় পুত্ৰ হন্তা অম্বুৰাম সোণোৱালৰ লোকজনৰ পত্নী আৰু জীয়ৰী পুত্ৰ হত্যাৰ সন্তাপে ৰহিলে অম্বুৰাম সোণোৱালক পত্নী জীয়ৰীৰ অনুপস্থিতিত আপোন ঘাটি হল অম্বুৰাম সোণোৱাল আৰু পুৱা একেটা ঘৰতে দুটাকৈ আপোন মানুহৰ মৃতদেহ লৈ কান্দোনত গছৰ পাত সৰোৱালে মাতৃ কন্যাই ওচৰ চুবুৰীয়াৰ সন্দেহ আৰ্থিক দৈন্যতাৰ বাবে সংঘটিত হল হত্যাকাণ্ড এই ঘটনাই এতিয়া লক্ষীমপুৰ বগী নদীত সৃষ্টি কৰিছে চাঞ্চল্যৰ বগী নদী আৰক্ষী আৰু দণ্ডাধীশ ঘটনাস্থলীত উপস্থিত হৈ ঘটনা তদন্ত কৰাৰ লগতে মৃতদেহৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰিছে লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট